হাই ফ্ৰেণ্ডছ, গুড মৰ্নিং। এতিয়া মই গাড়ীৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আচলতে এতিয়া আহি পালোহি বেটা স্কুল আৰু ফিজ দিবলৈ আছে আৰু তাৰ এক্সামৰ কাৰণে সুধিবলৈ আহিছোঁ। মানে ফিজটো দিম আৰু কেলেণ্ডাৰখনো দিম, তাৰ চিলেবাছখিনিও লগত দি দিব, সেইটো কাৰণে আহিছোঁ। আৰু ইয়াক ঘৰত অকলে থৈ আহিব নোৱাৰোঁ, সেইটো কাৰণে মই লগতে লৈ আহিছোঁ। ই যেনেকৈ ঘৰত আছিলে তেনেকেই লৈ আহিলোঁ আৰু ভাবিলোঁ কি ভিডিঅ'টো এতিয়া ৰাস্তাৰ পৰা আৰম্ভ কৰোঁ। এতিয়া আহি চকী দিং পালোহি আৰু 12টাই বাজিলেগৈ। 12টা বজাত স্কুল ছুটি হোৱাৰ পাছত মই স্কুলত যাব পাৰিম। এতিয়া স্কুল ছুটি দিব 12টা বজাত, ভাবিলোঁ কি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু। বিশেষ তেনেকৈ একো নাই বাৰু, এতিয়া স্কুল আহিছোঁ। তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আশা কৰিছোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। বৰ্তমান এতিয়া চকী দিঙত আছোঁ আৰু কেইটামান বস্তু কিনিবলৈ আছে, বেটাৰ ফ্ৰুটছ কিনিবলৈ আছে। হাজবেণ্ডে গ'ল ফ্ৰুটছ ল'বলৈ, তেতিয়াহ'লে চাই থাকক। এতিয়া আমি আছোঁ চকী দিং STC বাছ ষ্টেণ্ডৰ ওচৰত আৰু ইয়াতে এখন ফ্ৰুটছৰ বজাৰ আছে। এইফালে ওচৰতে ফ্ৰুটছৰ বজাৰ আছে। তো ইয়াত বহুত ভাল ভাল মানে ফ্ৰুটছ কিছুমান পায় আৰু ফ্ৰেছ পায়, সেইটো কাৰণে ইয়াৰ পৰাই লৈ ল'ম বুলি ভাবিছোঁ। আৰু এইখনৰ ওচৰতে, বেটাটো স্কুলখনৰ ওচৰৰে হয়, সেইটো কাৰণে ইয়াতে STC বাছ ষ্টেণ্ডৰ ওচৰতে ৰৈ আছোঁ। আৰু আমাৰ কুশাল ঘৰত যেনেকৈ আছিলে তেনেকৈ লৈ আহি দিলোঁ। বেটা স্কুল আহিছিল না, তুমি স্কুলত সোমাব নোৱাৰা, যেনেকৈ আছিলে ঘৰত তেনেকৈ লৈ আহি দিলোঁ। আচলতে ভণ্টিয়ে অকলে তাক ৰখাব নোৱাৰে, সেইটো কাৰণে লৈ আহিবলগীয়া হ'ল। নুখুলিবা, ভণ্টি অলপ ভয় কৰে, এই যিহে উৎপাত তাৰ একদম দৌ মাৰি ফুৰে, সেইটো কাৰণে। আৰু তাই ঘৰত ভাত পানী বনাই থৈ দিম তোমালোকে যোৱা বুলি ক'লে, সেইটো কাৰণে বেটাকো লৈ আহিলোঁ। আৰু ইও কিমানো ঘৰৰ ভিতৰত সোমাই থাকিব, আগতে ৰেগুলাৰ স্কুল আহি থাকে কাৰণে অকণমান ওলাই আহিব পাৰে। এতিয়া বেমাৰ যেতিয়াৰ পৰা হাতখনত দুখ পালে তেতিয়াৰ পৰা অকল ঘৰৰ ভিতৰতে সোমাই আছে, আমনিও পায়। সেইটো কাৰণে ভাবিলোঁ কি লৈ আহোঁ আৰু অকণমান এনেই ফ্ৰেণ্ডছবোৰকো লগ পাব, সেইটো কাৰণে। তুমি ফ্ৰেণ্ডছক লগ কৰিবা। আৰু এতিয়া অকলকৈ আৰু 12টা বাজি গ'ল, এতিয়া ছুটি দিছে আৰু এটা দুটা ষ্টুডেণ্ট ওলাই অহা দেখিছোঁ। তেতিয়াহ'লে আপোনালোকক একেবাৰে পাছত লগ পাম, মই ফিজ দি মেলি ওলাই অহাৰ পাছত, কাৰণ স্কুলৰ ভিতৰততো এলাউড নাই মোবাইল, সেইটো কাৰণে। ঠিক আছে, তেতিয়াহ'লে চাই থাকিব। আৰু এতিয়া আহিছে মিষ্টাৰ ফ্ৰুটছ লৈ, এতিয়া স্কুল যাম আৰু। এতিয়া দি মেলি আহিলোঁ, ফিজটো দিলোঁ আৰু কেলেণ্ডাৰখনো দি দিলোঁ। চিলেবাছখিনি একেবাৰে ফ্ৰাইডে দিব বুলি কৈছে, সেইটো কাৰণে। আৰু এতিয়া আহি দিলোঁ আৰু বিশেষ একো কাম নাই। ৰ'বা, এইটো খুলি দিবলৈ কৈছে, খুলি দিছোঁ ৰ'বা। লোৱা, লাহেকৈ ধৰা, কৰিবা। আছে ভোট জলকীয়া চবজি চাই গৈছোঁ, ভাল চবজি পাম নেকি। এই ঢেকীয়াবোৰ এতিয়া বজাৰ তুমি কোৱা, নিজৰ চকুৰে দেখি পাবা। আমি পালোহি প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘৰ। এতিয়া ঘৰ আহি পালোহি আৰু এইপিনে মাহীয়েক ভাগিনীয়েকে কাজিয়া লাগিছে লাঠি জোং লৈ, আৰু ভণ্টিয়ে বনাই দিলে গাখীৰ চাহ একাপ। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া খাই বৈ আজৰি হৈ গ'লোঁ আমি আৰু খাই থকা অৱস্থাতে এটা বস্তু দুটা বস্তু অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টত আৰু আহি পাই গ'ল ডেলিভাৰী বয় আমাৰ ঘৰত, ডাইৰেক্ট আহি পাই গ'ল খাই থকা অৱস্থাতে। আৰু খাই লৈ ধুমাধুম ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি ভাবিলোঁ, কাৰণ আপোনালোককো দেখাওঁ কি অৰ্ডাৰ দিছিলোঁ। এইকেইটা বেটাৰ বস্তু হয় আৰু এটা দিছে ভণ্টিয়ে দিছিলে অৰ্ডাৰ বেটাৰ কাৰণে। ৰ'বা কাটিব, এটা দিছিলে ভণ্টিয়ে বেটাৰ কাৰণে অৰ্ডাৰ আৰু এটা দিছিলোঁ মই। আৰু কি বস্তু অৰ্ডাৰ দিলোঁ এয়া আহি পাই গ'ল। এইখন এখন হৈছে মেজিক বুক, বেটাৰ কাৰণে অৰ্ডাৰ দিয়া হৈছিলে ভণ্টিয়ে। আৰু এইকেইটা হৈছে পেন আৰু ইয়াত দিছে তিনিখন মেজিক বুক। আৰু এইটো কেনেকুৱা মেজিক বুক আপোনালোকক মই পিছত দেখাম, পিছত আকৌ নেক্সট মই আনবক্সিংটো কৰি লওঁ। খালি একেবাৰে এইটো অকণমান গধুৰ আছে, হেভি আছে, এইখন এখন অৰ্ডাৰ দিছোঁ বেটাৰ কাৰণে, একদম ইমানেই গধুৰ ডাঙৰ।
এখন হৈছে এখন টেবুল এখন আছে এখন বেটাৰ কাৰণে টেবুল অৰ্ডাৰ দিছিলোঁ এখন কেনেকুৱা লাগিছে এখন এ বি চি ডি লিখা আছে আৰু এইটো বেক চাইডটো এনেকুৱা হেণ্ড আছে এডাল ষ্টেণ্ড আছে আৰু ইয়াত পানী বটল থ'ব পৰা আছে ইয়াত আপোনাৰ টেপ ইউজ কৰিব পাৰে ধুনীয়া এটা ডিজাইনৰ অৰ্ডাৰ দি দিছিলোঁ ফ্লিপকাৰ্টত কাৰণ কেলৈ এইখন অৰ্ডাৰ ৰ'বা মই খুলিলোঁ এখন অৰ্ডাৰ দিয়াৰ কাৰণ হ'ল বেটাৰ অকণমান হাতখনৰ কাৰণে ডাঙৰ টেবুলখনত অকণমান প্ৰব্লেম হৈছে তাৰ লিখিবলৈ আৰু সেইটো কাৰণে এখন অৰ্ডাৰ দিলোঁ কাৰণ সি বিচনাত অলপমান বহি বহি অকণমান চাপৰকৈ লিখিব পাৰিব সেইটো কাৰণে অৰ্ডাৰ দি দিয়া হ'ল আৰু ইয়াৰ প্ৰাইচটো মই আপোনালোকক ছাইডত মই স্ক্ৰীণত দি দিম আৰু তাৰ লিংকটো পাৰিলে মই ডেছক্ৰিপশ্যন বক্সত দি দিম কিছুমানৰ যদি সুবিধাজনক হয় তেতিয়াহ'লে অৰ্ডাৰ দিব পাৰিব খুব খুব কম প্ৰাইচত এইখন মই ফ্লিপকাৰ্টত পালোঁ এনেই মই দোকানত ফুৰিবলৈ গ'লোঁ আমাৰ টাউনত যি ডিব্ৰুগড় টাউনত ফুৰিবলৈ গ'লোঁ আপোনাৰ 1000তকৈ বেছি প্ৰাইচটো ক'লে তো মই ভাবিলোঁ কি ফ্লিপকাৰ্টতে অৰ্ডাৰ দিলোঁ আৰু বহুত ভাল কোৱালিটিৰ আহিছে আৰু ষ্টেণ্ডকেইটাও বহুত হেভি ষ্টেণ্ড হয় সেইটো কাৰণে মই ফ্লিপকাৰ্টতে অৰ্ডাৰ দি দিলোঁ আৰু এয়াই আৰু দুটা বস্তু আনবক্সিং আৰু এইটো এইখন হৈছে মেজিক বুক ওচৰলৈ এইখন হৈছে মেজিক বুক যিটোত ইয়াত 1, 2, 3, 4 যিখিনি লিখা আছে এ বি চি ডিও লিখা থাকিব এইখন এখন মেথছৰ হয় এইখন নাম্বাৰ হয় যিটো ইয়াত 1, 2, 3 গোটেইবোৰ লিখা আছে ইয়াত 0 অ' বেটা কলমটো দিয়া আৰু ইয়াত পেন কেইবাটাও দিছে একেলগে পেন বুলি যিটো কয় ইয়াত মেজিক পেন ইয়াত পেঞ্চিল ভৰোৱা নাই ভৰাব লাগিব ৰ'বা বেটা ৰ'বা মই ভৰাইছোঁ ৰ'বা তুমি হেৰুৱাই নেপেলাবা ওচৰৰ পৰা দেখাই দিছে ভণ্টি এইটো যিটো মেজিক পেন বুলি কৈছিলে সেইটো হৈছে ইয়াত যিটো জিৰ' লিখা আছে এই জিৰ'টোত আপুনি যদি এনেকৈ ঘঁহাই দিয়ে এইটো বস্তুটো অট'মেটিক নাইকিয়া হৈ যাব ৰ'বা এইটো যিটো এতিয়ালৈকে মই এইটো টেষ্ট কৰি চাইছোঁহে হয় বস্তুটো হ'বনে নহয় মোৰো সন্দেহে হৈছে বেটাই যদি এইটো 00 এনেকৈ লিখে তুমি এইটো লাহে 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 এইটো চোৱা এইটো পাতল হৈ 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 গৈ আছে অলপমান দূৰৰ পৰা ব্লাৰ হৈ যায় এইটো বস্তুটো পাতল হৈ হৈ গৈ আছে দেখিছে এইটো পেনৰ যিটো ইংখিনি এইটো এইটো লিখাৰ লগে লগে এইটো পাতল হৈ গৈছে সেইটোৱে মেজিক মেজিক বুলি কয় মেজিক আচলতে ইয়াত এইটো চাইডে চাইডে এনেকৈ যদি লিখি দিয়া হয় তেতিয়া এইটো লাহে লাহে এইটো বস্তুটো পাতল হৈ হৈ গৈ আছে এইটো বস্তুটো ইংখিনি ইয়াত মানে এইটো নাইকিয়া হৈ যায় সেইটোৱে এটা মেজিক এইটো এটা মেজিক হয় আৰু এইখন মানে বেটাৰ কাৰণে মই লাগতিয়াল বুলি ভাবিলোঁ কাৰণ সি জানে জনাটো 1, 2, 3 লিখাটো জানে তথাপিও সি এটা খেলাৰ নিচিনা বস্তুটো ব্যৱহাৰ কৰিব যিটো লিখিব সি লিখি ভালো পাব আৰু অলপমান খেলিও ভাল পাব ইয়াত অকণমান ড্ৰয়িঙো কৰি থোৱা আছে ধুনীয়া পিকচাৰ দি থোৱা আছে আৰু নোৱাৰিছোঁ এইটো চব লাহে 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 নাইকিয়া হৈ গ'ল দেখিছে লাহে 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 নাইকিয়া হৈ গ'ল ব্লাৰ হৈ গৈছে নি এলফাবেট এখন এলফাবেট আৰু এখন মেথছ 4 বুক দিয়া আছে আৰু এখন ড্ৰয়িং 4 বুক দি থোৱা আছে আৰু ইয়াৰ লগত ফ্ৰী কেইটা দিছে ইয়াৰ লগত ফ্ৰী দিছে 1, 2, 3, 4, 5, 6, 7, 8, 9 মানে 10 ডাল দিছে 10 ডাল দিছে আৰু ভাল হয় আপোনাক খুব কম প্ৰাইচত এইবিলাক পোৱা হৈছে আৰু খুব লাগতিয়াল বুলি মই ভাবোঁ যিসকলৰ ষ্টুডেণ্ট যেতিয়া স্কুললৈ গৈছে তেওঁলোকে নিজৰ ষ্টুডেণ্টৰ কাৰণে নিজৰ ল'ৰা ছোৱালীৰ কাৰণে এইখন মেজিক বুক ল'ব পাৰে আৰু খুব ভাল হয় অকণমান সুবিধাজনক হ'ব বুলি মই ভাবোঁ আৰু বেটাই খেলিও ভাল পাব ইয়াত লিখিও ভাল পাব চ' এইকেইটা আছিলে আজি আনবক্সিং এটা দেখাবলগীয়া আপোনালোকক দেখালোঁ এটা বস্তু লাগতিয়াল বস্তু আছিলে আনবক্সিং কেনেকুৱা লাগিলে আপোনালোকে জনাব আৰু এইখন টেবুলখনো ভাল খুব ভাল কোৱালিটি আহিছে মই ভাবিছিলোঁ কি বেয়া আহিব বুলি খুব ভাল ইয়াত এ বি চি ডি ধুনীয়াকৈ এপা জেদলৈকে আছে আৰু ৱালৰ পৰা টেনলৈকে তোমাক নেদেখা নহয় হেল্ল' এতিয়া বহুত দেৰি মূৰত লগ পাইছোঁ আৰু এতিয়া জাপিব লৈছোঁ এয়া চব কাপোৰ এগাল আচলতে আজি আহি লৈ বহুত কাপোৰ ধুলোঁ আৰু ভণ্টিৰো কিছুমান কাপোৰ আছিলে তাই ধুই ল'লে আৰু এতিয়া এইখিনি জাপো ভণ্টি একদম পূৰা গেমত বিজি হৈ আছে কাৰণে মই কাপোৰখিনি জাপি দিওঁ আৰু লাহেকৈ ভাত পানী বনাম বুলি ভাবিছোঁ জাপি লওঁ জাপি লৈ ভাত বনাম ভাতটো আজি দিনৰ দাইল আছেই আৰু কিবা এটা এনেই চব্জি বনাম বুলি ভাবিছোঁ ভাবিলোঁ ভিডিঅ'টো আজি ইমানেই আছিলে এটা চিম্পল ব্লগ আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু যদি ভাল লাগিলে লাইক কমেণ্ট কৰি দিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ বিদায় দিছোঁ বাই বাই গুড নাইট এণ্ড টেক কেয়াৰ Blah, blah, blah.